নমস্কাৰ, মই বিংকু। মোৰ চেনেল আপোনালোক সকলোকে স্বাগতম জনালোঁ। আশা কৰোঁ মোৰ সকলো ফ্ৰেণ্ড ভালে আছোঁ, ময়ো ভালে আছোঁ। এতিয়া কিন্তু ৰাতিপুৱাৰে সময়, পূজা পাতো দিয়া হৈ গ'ল, ঘৰৰ কামো হৈ গ'ল, আৰু ইয়াত কিন্তু বহুত জোৰ বৰষুণ দি আছে। পিছলৈ কি হয় নাজানো, এতিয়া কিন্তু বহুত জোৰ বৰষুণ দি আছে, বাহিৰত মানে পূৰা আন্ধাৰ হৈ আছে। আৰু মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ, আপোনালোকে যদি মোৰ ভিডিঅ' ৰেচিপি হওক যদি চাই ভাল পায় তেনেহ'লে লাইক এটা দিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। আৰু এনেকুৱাকৈ কিন্তু বৰষুণ দি থাকিলে মনবোৰ কিন্তু খুব বেয়া হৈ যায়। ৰাতিপুৱা সময়খিনি মানে চবৰে কামত চবে ওলাই যায়, ব্যস্ত মানে সময়খিনি। আৰু যদি বৰষুণ দিয়ে তেতিয়াহ'লে অলপ কামবোৰ মানে লেজি হৈ যায়, মোৰ কিন্তু লেজি হৈ যায়। আজি মোৰো লেজি হৈ গৈছে, মানে এতিয়ালৈ দুটামান কাম আছে মোৰ হোৱাই নাই। ভাবিছোঁ নাস্তা বনাম, এতিয়া নাস্তাত বনাম ভেন্দি আলু ভাজি আৰু বনাম পৰঠা দুখনমান, আৰু চাটনি আৰু আচাৰ আছে মোৰ। সেইবাবে কিন্তু ৰাতিপুৱা সময়খিনি ইমান এটা হেভি জিভি নহয়, মানে মই লাইট লাইটকৈ, মানে যদি মই কেতিয়াবা যদি মোৰ কাম কৰোঁতে অলপ লেটো হৈ যাওঁ, কিন্তু মোৰ কিছুমান বস্তু থাকি যায় বাবে মোৰ অলপ ৰাতিপুৱা নাস্তাটো অলপ লাইটকৈ হয়। ভাবিছোঁ ভিডিঅ'টো আৰম্ভ কৰি দিওঁ, আৰু আপোনালোকে যদি মোৰ মানে এতিয়া নবনাওঁ পিছত কি কি বনাওঁ সেইবোৰেই আপোনালোকৰ লগত পিছত শ্বেয়াৰ কৰিম। আৰু আজি কিন্তু ভেজৰে বনাম, আজি গোটেইখিনি ভেজে বনাম, কলফুল চলফুল বনাম। কলফুল চলফুল কিন্তু এবাৰ আমি খুৱাই নাই বছৰত, মানে বৰষুণ যোৱাৰ পিছততো কলফুল মানে ভাল হয়। আৰু ঢেকীয়া শাক চেকীয়া খাইছোঁ, খালেও মানে কি আৰু বৰষুণ যোৱাৰ পিছত আৰু এবাৰ খাব মন যায়। বৰষুণ যোৱাৰ পিছত কিন্তু চব্জিটো কিন্তু ভালদৰে ওলায়, কচু শাক টচু শাক এইটো সময়তে কিন্তু ভালদৰে খোৱা যায়। আৰু নতুন নতুন যেতিয়াই মানে ওলায় তেতিয়াই কিন্তু চববোৰ বস্তু খাই ভাল লাগে। পিছত আৰু মানে ওলালেও পিছত আৰু মানে বৰষুণ থকা সময়খিনিতে কিন্তু কচু শাক, লাওপাত এইবোৰ কিন্তু মানে লাও শাকৰ চব্জি এইবোৰ কিন্তু মানে বৰষুণৰ দিনতে কিন্তু এইবোৰ চব্জি খাই ভাল লাগে। সেইবাবে ভাবিছোঁ আজি ভেজৰে বনাম, ভেজৰ মানে কি কি বনাওঁ সেইবোৰ পিছত আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। এতিয়া থওঁ। ৰাতিপুৱা কিন্তু খুব জোৰ বৰষুণ আছিল, এতিয়া কিন্তু অলপ অলপ ৰ'দ আহিছে, সেইবাবে মোৰ কিন্তু খুব ভাল লাগিছে। আৰু ইয়াতে দিছোঁ আচাৰবোৰো ৰ'দত দিছোঁ। ইয়াত মোৰ কিন্তু বহুত ধৰণৰ আচাৰ আছে, ইয়াত আছে আমৰ আচাৰ, আমৰ আচাৰখিনিও ধুনীয়া হৈছে। ইয়াত আছে জলকীয়াৰ আচাৰ, ইয়াত আছে তেতেলীৰ আচাৰ, বগৰীৰ আচাৰ, আৰু ইয়াত আছে কি নহৰুৰ আচাৰ। গোটেইকেইটা আচাৰ বটলে কিন্তু ৰ'দত দিছোঁ, আজি কিন্তু ৰ'দ দিছে সেইবাবে গোটেইকেইটা বটলে দিছোঁ, আৰু এইখিনিত আমাৰ ৰ'দ পৰে সেইবাবে ৰ'দতো দিছোঁ। আৰু আচাৰবোৰ কিন্তু বৰষুণৰ দিনত কিন্তু অলপ বেছি মানে ফংগছ ধৰা যেন লাগে, তথাপিও মই গোটেইখিনি ভালকেই থৈছোঁ, মানে বটল চটল ধুই ভালদৰেই থৈছোঁ। তথাপিও ৰ'দত নিদিলে কিন্তু মানে ভাবোঁ আৰু ফংগছ ধৰা যেনে লাগে। কিন্তু মোৰ আমৰ আচাৰখিনি কিন্তু খুব ধুনীয়া হৈছে, আৰু কালাৰটো কিন্তু খুব ধুনীয়া হৈছে। এই আমাৰ কলফুলখিনি কাটি এনেকুৱাকৈ ভিজাই থৈ দিছোঁ, অলপ হালধি আৰু অলপ দিছোঁ নিমখ, এনেকুৱাকৈ ভিজাই থৈ দিছোঁ। আলুখিনিও কাটি এনেকুৱাকৈ থৈ দিছোঁ, এয়া কিন্তু 20 মিনিটমান হৈ গ'ল, মই ৰাতিপুৱাই কিন্তু কাটি থৈ দিছোঁ। এয়া ধনিয়া কি ঢেকীয়া শাক, পাহৰি গৈছিলোঁ নামটো, এয়া ঢেকীয়া শাক, ঢেকীয়া শাকবোৰো কিন্তু ভালদৰে কাটি লৈছোঁ। আৰু একেবাৰে কিন্তু কোমল আছিল ঢেকীয়া শাকখিনি, এয়া গোটেই অলপ মই ঠাৰিও লৈছোঁ, গোটেইখিনি পেলাই দিয়া নাই, মানে মাজৰখিনি লৈছোঁ, তাৰ মাজে মাজে আৰু দুডালমান ঠাৰিও লৈছোঁ। ঠাৰিবোৰো কিন্তু অলপ দাঁত দাঁতকৈ চুবাওঁতে ভাল লাগে। ইয়াত লৈছোঁ পিঁয়াজ, ইয়াত লৈছোঁ নাৰিকল, নাৰিকল কিন্তু মোৰ প্ৰয়োজন আছিল, সেয়া অলপ কাটি লৈছোঁ। মই কিন্তু এনেকুৱাকৈ অলপ নাৰিকল থৈ দিওঁ, থৈ দিলে মানে প্ৰয়োজন হৈ থাকে। মই যেতিয়াই মানে কি বনাওঁ ইয়াৰ পৰা অলপ অলপকৈ দি থাকোঁ, এয়া মই এনেকুৱাকৈ কিন্তু সদায় অলপ প্ৰয়োজন কৰিয়ে থৈ দিওঁ। মানে এটা নাৰিকল অনাৰ লগে লগে মই অলপ অলপ এনেকুৱাকৈ থৈ দিওঁ। আৰু মই মানে যিবোৰ বস্তু মানে পেলাই দিব লগা বস্তু তথাপি কিন্তু মই ভালদৰে আকৌ ধুই পখালি থৈ দিওঁ। এয়া এইকেইটা কিন্তু বাতি, এইকেইটা বাতিত কিন্তু মিঠাই আছিল, আমাৰ এটা ভতিজা ল'ৰা আছিল, সি আমাক 4টা দি পঠাইছিল। দি পঠোৱাৰ পিছত মই ধুই কিন্তু এনেকুৱাকৈ থৈ দিছোঁ, মাটিৰ বাচন পোৱাটো নাযায়। আৰু বজাৰত মানে এইবোৰ পায়, এখন বজাৰ আছে কিন্তু দূৰ আমাৰ ঘৰৰ পৰা, সেইবাবে মই কিন্তু ধুই ভালদৰে থৈ দিছোঁ। মই যদি কিবা ৰেচিপি টেচিপি বনাওঁ ইয়াতে মানে সজাই দিওঁ, আৰু মাটিৰ বাচনকেইটাও এনেকুৱাকৈ থৈ দিছোঁ। আৰু ফ্ৰিজত থৈ দিলে মাটিৰ বাচনবোৰ কিন্তু বেয়া নহয়, এয়া মই গোটেইখিনি এনেকুৱাকৈ মানে প্ৰয়োজন কৰি থৈছোঁ। আৰু এইবোৰ মাটিৰ বাচন কিন্তু পল্লে ভাঙি যাব, তথাপিও মই ধুই ধুই অলপ চাফা কৰি থৈ দিছোঁ। মই কিন্তু একো বস্তু পেলাই দিব মন নাযায়, মানে যিকোনো বস্তুৱেই মানে পেলাই দিব অলপ বেয়া লাগে, এইবোৰোতো মানে পইচাৰে বস্তু, মই এনেকুৱাকৈ থৈ দিছোঁ। এতিয়া মাটিৰ বাচন আৰু এইখিনি নাৰিকল, মই নাৰিকল সদায় এনেকুৱাকৈ প্ৰয়োজন কৰোঁ। আপোনালোকে সুধি আছিল মই নাৰিকল কেনেকুৱাকৈ প্ৰয়োজন কৰোঁ, মই এনেকুৱাকৈ কৰোঁ, মোৰ বেছি ইমান ইয়ে নাই। আৰু যদি বেছিকৈ আপোনালোকে কৰে প্ৰয়োজন তেতিয়া কিন্তু কাটি টুকুৰা টুকুৰি কৰি ফ্ৰিজত এনেকুৱাকৈ ভৰাই থৈ দিব টিফিন বাজি, তেতিয়াও কিন্তু একবছৰ হওক ডেৰ বছৰ হওক ভালে থাকে। এয়া মোৰ কিন্তু হৈ গ'ল 6 মাহ 7 মাহমান, মই এনেকুৱাকৈ অলপ অলপকৈ কিন্তু দি থাকোঁ। এইফালে মই বুটৰ দালি অলপ সিদ্ধ কৰি লৈছোঁ, এয়া মই
দুটা তিনিটামান হুইচেল দি লৈছোঁ, তেতিয়া বুটদালিখিনি কিন্তু ভালদৰে গলি যায়। আৰু বুটদালিখিনি কিন্তু আগতে যদি আমি এঘণ্টামান ভিজাই থৈ দিওঁ তেতিয়া কিন্তু হুইচেল দুটা দিলেই হয়। আৰু মই কিন্তু আজি অলপ পাহৰি গৈছিলোঁ, লেটকৈ ভিজাইছিলোঁ, মানে ৰাতিপুৱা শুই উঠি ভিজোৱা নাছিলোঁ, অলপ লেটকৈ ভিজাইছিলোঁ, সেইবাবে মই কিন্তু তিনিটা চাৰিটামান হুইচেল দি লৈছোঁ। এইখিনি ভালদৰে গলাই লৈছোঁ। এয়া মই কলফুলখিনিও সিদ্ধ কৰি ল'ম, তেতিয়া আৰু মানে বেছি সময়ো নালাগে তৰকাৰীখন বনাওঁতে। ইয়াত লৈছোঁ এটা কেৰাহী, কেৰাহীটো গৰম হ'ব, ইয়াতে দিলোঁ এই মিঠাতেল, ইয়াতে দিলোঁ অলপ কালজিৰা, ইয়াতে দিলোঁ এই পিঁয়াজ, ইয়াতে দিছোঁ দুটামান জলকীয়া। এতিয়া পিঁয়াজখিনি অলপ ভাজি ল'ম। এয়া মই পিঁয়াজখিনি ভাজি ল'লোঁ, লোৱাৰ পিছত ইয়াতে দিলোঁ ঢেকীয়া, ইয়াতে দিছোঁ দুটামান বুট দি মই গোটেইখিনি ভালদৰে লৰাই দিছোঁ। এতিয়া কিন্তু নিমখ নিদিওঁ, অলপ পিছত দিম নিমখ। এয়া মই ঢেকীয়াখিনি অলপ ভাজি ল'লোঁ, লোৱাৰ পিছত ইয়াতে দিলোঁ নিমখ। আৰু ঢেকীয়া কিন্তু ঢাকন দি ভাজিলে তেতিয়া অলপ কিন্তু বিজল আহে, ঢাকন নিদিয়াকৈ ভাজিলে কিন্তু বিজল নহয়। ইয়াতে দিলোঁ অলপ হালধি পাউডাৰ দি মই গোটেইখিনি ভালদৰে লৰাই দিলোঁ। লৰাই আৰু মই পাঁচ মিনিটমান ভাজিম, যাতে গোটেইখিনি ঢেকীয়াকে মোৰ ভালদৰে সিদ্ধ হয়। এয়া মোৰ ঢেকীয়া ভাজি হৈ গ'ল। ইয়াত লৈছোঁ এটা কেৰাহী, ইয়াত দিলোঁ অলপ মিঠাতেল। এয়া মোৰ তেল গৰম হৈ গ'ল, ইয়াতে দিলোঁ অলপ জিৰা, ইয়াতে দিছোঁ এটা শুকান জলকীয়া, ইয়াত দিলোঁ এটা তেজপাত, ইয়াতে দিলোঁ আলু, ইয়াতে দিছোঁ সোৱাদ অনুসৰি নিমখ, ইয়াতে দিছোঁ হালধি পাউডাৰ। এয়া মই আলুখিনি ভালদৰে ভাজি ল'ম। আলুখিনি অলপ ভাজি ল'লে পিছততো কলফুলখিনি মোৰ সিদ্ধ হৈ আছে, সেইবাবে মই কিন্তু আলুখিনি ভালদৰে সিদ্ধ হোৱালৈ ভাজি ল'ম। ইয়াত দিছোঁ দুটামান বুট, ইয়াত দিছোঁ অলপ নাৰিকল, নাৰিকল ৰুকি দিবও পাৰি, মই কিন্তু টুকুৰাকেই দিছোঁ, দি ইয়াৰ লগত আলুৰ লগত গোটেইখিনি ভালদৰে ভাজি ল'ম। এয়া মোৰ আলু, বুট, নাৰিকল গোটেইখিনি কিন্তু ভালদৰে সিদ্ধ হৈ গৈছে। এমাহ মাজতে কিন্তু দুবাৰমান লৰাই দিছিলোঁ, এতিয়া ইয়াতে দিলোঁ বইল কলফুলখিনিও দি দিছোঁ, দি গোটেইখিনি ভালদৰে লৰাই দিছোঁ। ইয়াতে দিছোঁ অলপ ধনিয়া পাউডাৰ, ইয়াতে দিছোঁ অলপ আদা, আদাখিনি মই এনেকুৱাকৈ খুন্দি দিছোঁ, দি গোটেইখিনি ভালদৰে লৰাই দিছোঁ। এয়া মই গোটেইখিনি তৰকাৰীয়ে ভালদৰে লৰাই মোৰ গোটেইখন তৰকাৰী ৰেডি হৈ গ'ল। ইয়াতে মই দিছোঁ অলপ গৰম মছলা, গৰম মছলা দিলে গোন্ধটো খুব ভাল লাগে, ইয়াতে দিলোঁ অলপ গৰম মছলা, দি মই গোটেইখিনি ভালদৰে লৰাই দিছোঁ। ইয়াতে দিছোঁ ঘি এচামুচ। এয়া মোৰ ৰেডি হৈ গ'ল কলফুলৰ ঘণ্টটো। এয়া গোটেইখিনি ভালদৰে লৰাই দিলোঁ। ইয়াতে মই বুট দালিখিনি বইল কৰি লৈছোঁ, ইয়াতে দিলোঁ নিমখ। এয়া কিন্তু বুট দালি গৰমো আছে, সেইবাবে মই নিমখটো আগতেই দিয়া নাই, এতিয়া দিলোঁ। ইয়াত দিলোঁ এচামুচ আৰু আধা, ইয়াত দিলোঁ হালধি পাউডাৰ, গোটেইখিনি ভালদৰে লৰাই দিছোঁ। মই বুট দালি সিদ্ধ কৰোঁতে কিন্তু দুটুকুৰামান নাৰিকলো দি দিছিলোঁ। ইয়াত লৈছোঁ এটা কেৰাহী, ইয়াত দিলোঁ মিঠাতেল। এয়া মোৰ তেল গৰম হৈ গ'ল, ইয়াতে দিলোঁ পাঁচফোৰণ, ইয়াতে দিছোঁ শুকান জলকীয়া, ইয়াতে দিছোঁ দুটামান তেজপাত, ইয়াতে দিছোঁ অলপ আদা, এয়া মই গোটেইখিনি মছলাই ভাজি ল'লোঁ। লোৱাৰ পিছত ইয়াতে দিলোঁ দালি, ইয়াতে দিছোঁ চেনি, চেনি দিলোঁ এচামুচ, দি মই দালিখন ভালদৰে বইল হ'ব দিছোঁ। এয়া মোৰ দালিখন উতলি গ'ল, ইয়াতে দিলোঁ অলপ গৰম মছলা। ইয়াতে দিলোঁ ঘি এচামুচ। এয়া মোৰ ৰেডি হৈ গ'ল বুটৰ দালি।
ইয়াত আছে ভেন্দি আৰু আলু ভাজি, ইয়াত আছে কল ফুলৰ তৰকাৰী, ইয়াত আছে বুটৰ লগত বনোৱা ঢেকীয়া শাক, আৰু ইয়াত আছে বুটৰ দালি। আৰু এইফালে ইয়াত আছে ভাত, ইয়াতে দিলো আমৰ আচাৰ। আমৰ আচাৰটো কিন্তু খুব টেষ্টি হৈছে। এতিয়া কিন্তু গধূলিৰ সময়, আজি দিনৰ কিন্তু নিৰামিষ থালিখন খুব ভাল হৈছিল। আৰু মানে কলফুল তলফুল হ'লে কিন্তু এইবোৰত কিন্তু আইৰণ খুব বেছি আছে, এইবাবে কিন্তু সপ্তাহত নহ'লেও মানে মাহত এবাৰ দুবাৰ হ'লেও মানে আমাৰ কাৰণে আইৰণটো খুব দৰকাৰ। আৰু এতিয়া কিন্তু বৰষুণ যোৱাৰ পিছত ফল মূল মানে কি আৰু কলফুল হওক, কল পচলা হওক বা কচু হওক বা ঢেকীয়া শাক, এইবোৰ কিন্তু পোৱা যায়, ভালদৰেই পায়। মানে বৰষুণ যোৱাৰ পিছত এইবিলাক আৰু নতুনকৈ উগে আৰু চব্জিবোৰো মানে এতিয়া ফ্ৰেছ হয়, সেইবাবে ভাবিছোঁ নাই মানে সপ্তাহত দুই এদিন মানে এনেকুৱাকৈ বনাব পাৰিলে ভাল হয় অলপ নিৰামিষত। আৰু মোৰ কিন্তু থালিখন খাই খুব ভাল লাগিছে, মোৰ ল'ৰা ছোৱালী এতিয়া খায়ো খুব ভাল পাইছে আৰু সিহঁতে ভাল পাবলৈ মোৰো ভাল লাগে। এতিয়া কিন্তু গধূলিৰ সময়, এতিয়া মই বনাব আহিছোঁ চাহ, ভাবিলোঁ আৰু ভিডিঅ'টো এইখিনিতে শেষ কৰোঁ। অলপ চিনেমা চাই আছোঁ, চিনেমা চাই চাই মই কিন্তু চাউথ ইণ্ডিয়ান মুভিবোৰে বেছি ভাল পাওঁ চাই। মানে চাউথ ইণ্ডিয়ান মুভিৰ কিন্তু মানে হেৰি ষ্টৰীবিলাক মোৰ কিন্তু খুব ভাল লাগে। আৰু সিহঁত দুটাই নিজৰ নিজৰ কাম কৰি আছে, এইখিনি সময় মই ফ্ৰী আছোঁ, ভাবিছোঁ অলপ কাপোৰ আছে কাপোৰখিনিও যাব আৰু চাহ খাই খাই। এতিয়া মুড়ীৰ লগত খাম চাহ, আৰু সিহঁতৰ নিজে ল'ৰা ছোৱালী দুটাই নিজৰ নিজৰ কামত ব্যস্ত। মোৰ এইফালে চাহো হৈ গ'ল, ভাবিলোঁ ভিডিঅ'টো এইখিনিতে শেষ কৰোঁ। আপোনালোকে যদি মোৰ ভিডিঅ'ই হওক ৰেচিপি হওক যদি চাই ভাল পায় তেনেহ'লে লাইক এটা দিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আজিৰ বাবে আহোঁ, থেংক ইউ, বাই।